হয়, আমি ধেমাজিৰ এটা বেচৰকাৰী স্বেচ্ছাসেৱী অনুষ্ঠান, ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন। আমি বিগত 3-4 বছৰ ধৰি শিশুসকলৰ লগতো কাম কৰি আছোঁ অন্যান্য কাৰ্যসূচীৰ লগতে। আৰু শিশুসকলৰ লগত আমি যিখিনি কাৰ্যসূচী আমি দৈনন্দিন আমি যিখিনি কাৰ্যসূচী কৰি থাকোঁ, তাৰ ভিতৰত এটা অন্যতম কাৰ্যসূচী আমি গৰমৰ বন্ধত তেওঁলোকৰ বিভিন্ন ধৰণৰ প্ৰতিভাসমূহ বিকাশ কৰিবৰ কাৰণে আমি আচলতে কৰ্মশালাৰ আয়োজন কৰোঁ। নৃত্য, গীত, নাটক, যোগাসন ইত্যাদি এই কৰ্মশালাসমূহ বিভিন্ন ঠাইত অনুষ্ঠিত হয়। আমাৰ দক্ষিণ ধেমাজি অঞ্চলত, বিশেষকৈ দক্ষিণ ধেমাজি অঞ্চলৰ শিশুসকলে এই কৰ্মশালাসমূহত অংশগ্ৰহণ কৰে আৰু অংশগ্ৰহণ কৰি এই তেওঁলোকে যিখিনি শিকিলে সেইখিনি শিকাখিনি আমি তেওঁলোকে যাতে তেওঁলোকৰ যাতে আত্মবিশ্বাস বৃদ্ধি হয় তাৰ কাৰণে আমি জিলাৰ কেন্দ্ৰস্থলত থকা ৰাজহুৱা প্ৰেক্ষগৃহত তেওঁলোকক আমি মঞ্চস্থ কৰিবৰ কাৰণে আমি লৈ আহিছোঁ। ইয়াৰ উদ্দেশ্য এইটোৱেই যে তেওঁলোকে যাতে যি ভিতৰুৱা অঞ্চলৰ ল'ৰা ছোৱালী যি কাহিনীও এনেকুৱা এখন মঞ্চ দেখিয়েই পোৱা নাই, সেই শিশুসকলে যাতে তেওঁলোকৰ প্ৰতিভাসমূহ এই মঞ্চৰ ওপৰত উঠি তেওঁলোকে প্ৰকাশ কৰিব পাৰে আৰু তেওঁলোকৰ আত্মবিশ্বাস বৃদ্ধি হয়, এই উদ্দেশ্যে আমি আচলতে এই কামখিনি কৰিছোঁ। আৰু ইয়াৰ লগত তেওঁলোকৰ বিকাশৰ লগতে আমি আৰু এখিনি আৰু কিছু বস্তু আমি সংযোগ কৰোঁ যে শিশুৰ অধিকাৰ বুলি ক'লে আচলতে কি বুজা যায়, এই শিশুসকলে সঁচাকৈ তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিব পাৰিছেনে নাই, এই কথাখিনি শিশু অৱস্থাৰ পৰাই যাতে তেওঁলোকে অনুভৱ কৰিব পাৰে তেওঁলোকৰনো অধিকাৰ কি, তেওঁলোকে কিয় এইখিনি অধিকাৰ সাব্যস্ত কৰিব লাগে বা ক'ৰ পৰা তেওঁলোকে এইখিনি অধিকাৰ পাব, এই কথাখিনিও যাতে তেওঁলোকে অনুধাৱন কৰিব পাৰে তাৰ বাবে আমি তেওঁলোকক এখন মঞ্চ দিওঁ, তেওঁলোকে চিন্তা চৰ্চা কৰি আগবাঢ়িবৰ কাৰণে আমি এখন মঞ্চ দিওঁ। ইয়াতে নৃত্য হ'ব, যোগাসন হ'ব, সৃষ্টিমূলক এনেকুৱা নৃত্য বা যোগাসনৰ বিভিন্ন কলা কৌশল প্ৰদৰ্শন কৰিব, নাটক মঞ্চস্থ হ'ব এখন, তাৰোপৰি শিশুসকলে নিজেই ৰচনা পৰিচালনা আৰু পৰিকল্পনা কৰা এখন আলক্ষ্য তেওঁলোকৰ সম্পূৰ্ণ তেওঁলোকে নিজেই কৰিছে, ইয়াতে কোনো আমাৰ জ্যেষ্ঠসকলৰ হাত নাই, আমি তেওঁলোকক এৰি দিছোঁ বিষয়টো আৰু তেওঁলোকে নিজেই ৰচনা পৰিচালনা আৰু পৰিকল্পনা সম্পূৰ্ণ তেওঁলোকে নিজেই তেনেধৰণৰ এটা কাৰ্যসূচী প্ৰদৰ্শন কৰিব। প্ৰায় 200 ছাত্ৰ ছাত্ৰী আজি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। 13খন মুঠ দক্ষিণ ধেমাজি অঞ্চলৰ 13খন গাঁৱৰ 200 শিশুৱে ইয়াতে অংশগ্ৰহণ কৰিব।
ক্রেতাসকলক কোনো সামগ্রী বা সেবার প্রতি আকর্ষণ করবলে চেষ্টা করে। অহরহ বিভিন্ন উপায়ে আমার মনত এক ধারণার সৃষ্টি করে যে সেই সামগ্রীটা ভাল সামগ্রী।